চাওক চিকেন চপ আহিছে এতিয়া আপোনালোকৰ এইফালে ভোট জলকীয়া মিক্স কৰি দিছিলে ইয়াতে ঘুগুনিত ঘুগুনিত ভোট জলকীয়া মিক্স কৰি দিছিলে আৰু পাৰ্টিটো মই এইখিনিতে পাওঁ পাৰ্টিটো আছিল আজি আমাৰ এইজনী ছোৱালী যে এইজনী মই জুম কৰি দিছোঁ এইজনী ছোৱালীত আইটেম কতো আছে আৰু আলু চপ আছে পিঁয়াজৰ চপ আছে ক'ত আৰু আনিব পাৰিম পিছত ঘুগুনি পকৰি চব কৰাৰ পিছত এইবাৰ আছে চাহ চাহ কালি মানে কি জানা এই বুটামটো খুলি ল'ব লাগিব এইটো বুটাম ন চলাই আছে তেনেকুৱা ভাল খবৰটো আপোনালোকক জনাই আছে এইবাৰ আহি গৈছে পকৰি চাহৰ লগত হোৱাকে এইফালে দপকে আমাৰ এইফালে লাড্ডু আছে এইফালে আমি আপোনালোকৰ পকৰি চাহ এতিয়া গধূলি যিটো খাই আছোঁ ভাল খবৰটো ভাল খবৰটো দিওঁ যে আমাৰ তীখা বৈশ্যৰ যিটো ফেচবুক পেজ তীখা বৈশ্য বুলি আছে ফেচবুকত তাই খুব সুন্দৰ মিনি ব্লগ আৰু সুন্দৰ সুন্দৰ ভিডিঅ' তাই লৈ আহে আপোনালোকৰ মাজলৈ আৰু আজি তাইৰ পেজটো আজি মনিটাইজ হ'ল খুব সুন্দৰ এটা কথা খুব সুন্দৰ এটা এতিয়া ইনকাম কৰিব ফেচবুকৰ ফেচবুকৰ পৰা আৰু আমাক সেইকাৰণে পাৰ্টি দিলে ঘুগুনিৰে তো যদিহে আপোনালোকে তীখা বৈশ্যৰ যিটো ফেচবুক পেজ আপোনালোকে ফ'ল' কৰা নাই তেতিয়াহ'লে প্লিজ এবাৰ ভিজিট কৰিব আৰু ফ'ল' কৰিব আৰু সুন্দৰ সুন্দৰ মিনি ব্লগ দিয়ে তাই ফুল ব্লগো দিয়ে আশা কৰোঁ চাব মৰম দিব আশীৰ্বাদ কৰিব অতি সোনকালে আহি আছে ডিউটি শীৰ্ষক এখন চুটিছবি খুব ট্ৰেজেডিক চুটিছবি খুব সুন্দৰ বাৰ্তা থকা এখন চুটিছবি তো আশা কৰোঁ আপোনালোকে মৰম দিব আশীৰ্বাদ কৰিব এই মৃন্ময় ডেকা এক্টিং চেনেলটোতে আহি আছে তো কিপ ৱাচিং মৃন্ময় ডেকা অনুভৱ কেনে তোমাৰ ফেচবুক পেজটো খুব সুন্দৰকৈ মনিটাইজ হৈ গ'ল কেনে বেছি ফ'কাছ কৰা গৈছিল আৰু আজি এইখিনি সক্ষম হ'লে মনিটাইজেশ্যন হ'ল আপোনালোকে হেল্প সহায় কৰি থাকিব আদিয়া চন্দা আহিছে আনন্দটো গাইজ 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 এটা গুড নিউজ যে আমাৰ তীখাৰ পেজটোত এটা ভিডিঅ' আপলোড হৈছিল মানে মনিটাইজেশ্যনৰ পিছদিনাই মনিটাইজেশ্যন যিদিনা হৈছিল তাৰ পিছদিনা এটা অৰ্থাৎ সেইদিনা ৰাতিয়ে ভিডিঅ'টো আপলোড কৰিছিল আৰু ভিডিঅ'টো এতিয়া ফুল ভাইৰেল ফেচবুক পেজত এতিয়া খুব সুন্দৰকৈ 200K আমাৰ ভিউজ কমপ্লিট হৈ গ'ল কেনে কেনে দাদা দাড়ি খুজিছি এইটো এইটো ফোনটো লোৱাৰ এতিয়া কথাটো হৈছে খুব সুন্দৰ এটা মানে যিহেতু আমাৰ প্ৰত্যেকটো ভিডিঅ' আমি খুব আশাৰে আপলোড কৰোঁ কিন্তু যেতিয়া হঠাৎ ভিডিঅ'টো এনেকৈ ভিডিঅ'বোৰ এনেকৈ ভাইৰেল হৈ যায় খুব বেছি খুব খুব বেছি মনটো ফ'কাছ হ'ব নহয় খুব বেছি ভাল লাগে এনেকৈ আৰু কথাটো হৈছে ফেচবুক ফেচবুক পেজ ফেচবুক পেজটো তাইৰ মনিটাইজ হোৱাৰ লগে লগে এই ভিডিঅ'টো আপলোড হ'ল সকলোৱে মৰম দিছে আশীৰ্বাদ কৰিছে তাৰ বাবে বহুত বহুত থেংক ইউ আমাৰ ফালৰ পৰা লগতে তাইলৈ শুভেচ্ছা আমাৰ ফালৰ পৰা আৰু কথাটো হৈছে এতিয়া খুব সুন্দৰকৈ এডিট চলি আছে ইয়াত আহিছে তাই ঘৰতে খুব সুন্দৰকৈ আৰু এইটো ঘৰতে তাই সেইটো ভিডিঅ' আপলোড কৰিছিল এইটো ঘৰতে এইখিনি জেগাতে এয়া চাওক তাইৰ আনন্দ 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 চাওক মই নোৱাৰে তোমালোকে এইবিলাক কৰি আছিলা মোৰ মুখখনত এনেকুৱা আজিৰ ফূৰ্তিৰ মুহূৰ্তবোৰ আজি আপোনালোকক দেখুৱাম
তাই খুব সুন্দরকৈ মনিটাইজ হল আর লগতে ইমান সুন্দরকৈ রাইজে আকোয়ালি লৈছে ভিডিওবোৰ, তো তার কারণে বহুত বহুত থ্যাংক ইউ। আর আজি আমার বেলে কোনো নাহে, আমার বন্ধুকেইজন মানস আছে, মই, দিশা আর প্রাণজিৎ, এইকেইটা খুব সুন্দরকৈ সেলিব্রেট করি, তো ধন্যবাদ। আর এইফালে আমার প্রাণজিৎ আহি গল, আর আহিয়ে ইয়াত দিছে আলু পেঁয়াজের বাকলি গুছোৱাত সি ব্যস্ত হয়ে গেল, আর এইফালে দিশা এডিট করে আছে আর মানস আছে। গাইজ এইজনের লক্ষ্য করক, আপনাদের হেলমেট পিন্ধি, হেলমেট পিন্ধি মোবাইল পিঠি গিয়ে আছে। হ্যাঁ গাইজ, গাইজ সব মই কালি মেসেজ দিছিলো ৰাতি তিশাক, খানা এটা খাওঁ দিয়া, এই ষ্টেটাছটো দি পেলাই তাৰ কৈছে হ'ব দিয়া তেতিয়াহ'লে খাওঁ, তাৰপিছত ৰাতিপুৱা ফোনে কৰিলে মই সোধাও নাই, তাৰপিছত আকৌ এতিয়া খানা হ'লনে না সুধিলোঁ, মানস আৰু নিম্ন বোলে আছে, লগ মাতিলে ময়ো যাই আছো, ময়ো যাই, মই বোলো তোমাকো ক'লা নেকি, তুমি তাক মেসেজ দিয়া নাই সেই করা, তুমি মাংস নাখাওয়ার কারণে কোৱা নাই চাগে, এই মেসেজ চেসেজ দিছিলে নাই তুমি কালি, সেইকাৰণে মোক ক'লা, ভিডিঅ'ৰ ভিউজ বহুত আহি আছে, থাকিলে অহংকাৰ বাচি অলপ ফাইনেলি আমাৰ খানা ইজ ৰেডি, ইয়া চাওক, এইফালে মাছ, এইফালে কি চব্জি, এইফালে পটল ভাজি, এইফালে ভাত, এইফালে এইফালে পিঁয়াজ, সুন্দর পরিবেশনা এতিয়া আমি কৰিবলৈ গৈ আছো, টিচাৰ 200K ক্রস কৰিলে খুব সুন্দর এটা খবর, আমার কারণ নাই একটা সুন্দর মুহূর্ত, আমি চারিজনে সেলিব্রেশন করে আছো, দেখিছে এইফালে টিচা, তো সেইফালে এডিট চলি আছে এইফালে ল্যাপটপত, তো অতি সোনকালে ডিউটি আহি আছে, আপনাদের আশা করো ডিউটিক মরম দিব, আশীর্বাদ করব, তো আশীর্বাদ করে যাব, আর এটা ভাত খাই লোক চাই আছে না, বেশি আছে, বেশি আছে, মাংস আকৌ খোৱা যোৱা নাই, আমি যাবলৈ ওলাইছো, আমি কি কৰিব ওলাইছো, আমি যাবলৈ ওলোৱাই বিদ্যা কাম আছে, বিদ্যা কাম আছে, মা হবৰ কাম আছে, গাইছ এনেকুৱা কৰিব নালাগিছিল, ইহঁতে গাইছ আপুনি কিবা কবা, গাইছ যদি নতুন হয় সাবস্ক্রাইব করব, তাই বড় দুঃখ করেছে, এনিওয়ে একো নাই, বাই বাই, জয় অসম।